এভৰিৱান মই আপোনালোকৰ মৰমৰ আদি লভলি অফিচিয়েল 2157 ইউটিউব চেনেলত পুনৰবাৰ স্বাগতম জনালোঁ। আকৌ এটা আজি নতুন ৰেচিপি লৈ আহিছোঁ। আজিৰ ৰেচিপিটো হৈছে নিৰামিষ ভুজি আৰু আপোনালোকক দেখাওঁ আৰু ভিডিঅ'টো জৰিয়তে আপোনালোকে চাই যাওক। দেখিছে ইয়াৰ ৰহ দাইল হয়, আপোনাৰ যিটো ৰঙা দালি, সেই দালিয়েদি আপোনাৰ ইয়াক মৰিচা হয়, ৰঙা মৰিচাইদি বনাইছোঁ, ধুনীয়াকৈ বইল কৰি বনাইছোঁ। ইয়াত একো দিয়া নাই, অকল ধনিয়া পাত মছলা চছলা একো দিয়া নাই। বহুত মানে একেবাৰে নিমখ হালধি আৰু আদা অকণমান ৰচুন অকণমান দি দিছোঁ। আৰু এইপিনে চালাডটোত বেলেগ একো দিয়া নাই। আৰু এইপিনে বুট আৰু ভিটো দিছোঁ। এইপিনে তিতা কেৰেলা আৰু বুট ভাজি, এইপিনে পিঁয়াজ, এইপিনে অকণমান চালাড সজাই লৈছোঁ। এইপিনে কাজি নেমু আৰু এনেকৈ আজি নিৰামিষ ভুজি ৰাতিপুৱাৰ ভাত সাজ খাওঁ। আৰু এইপিনে কুহুমীয়া পানী খালে মানে অকণমান পেটটো মানে চাফা হয়। এয়া দেখিছে আজি নিৰামিষ ভুজি, নিৰামিষ খালে আৰু এনেকৈ নৰ্মেলকৈ খালে মানে পেটটো ভাল হৈ থাকে, নহয় জানো? ৰেচিপিটো যে আপোনালোকে কেনেকুৱা লাগিলে, যদি ভাল লাগিলে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। মোৰ ফেচবুক পেজটোৰ নাম হৈছে ৰেচিপি আৰু মোৰ ইউটিউব চেনেলটোৰ নাম হৈছে আদি লভলি অফিচিয়েল 2157। ফেচবুক পেজটোত যাব, তলত লিংক দিয়া আছে, তাত ক্লিক কৰিব, তাৰপিছত ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ। বাই বাই।